ए কিমান মানুহ আছে আমাৰ মানুহ প্ৰায় 400 মানুহ আছে ইয়াত 400 মানুহ হয় কিমান বছৰৰ পৰা আপোনালোকে এই বিহু মানে এনেকে বিহু উদযাপন কৰি আছে আমাৰ প্ৰায় মই জনাটো আমাৰ ধৰ আমি সৰু প্ৰায় আৰু 50 60 বছৰ হৈ গ'ল এতিয়া এনেৰে গাঁও বাকী উদযাপন কৰি পালন কৰি থাকো আপোনালোকে এই ধান চান মিলা কৰ পৰা না ধান বিলাক আমি আমাৰ ৰাইজৰ মাটি আছে মাটিত মানে খেতি কৰি আধাখিনি বেছি দিওঁ তাৰপৰা ভোগালী বিহুৰ কাৰণে আধা ৰাখি আমি ভোগ কৰোঁ এবাৰ কি কিহৰ আয়োজন কৰিছে এবাৰ হাঁহ আৰু মাছৰ ৰাতি হাঁহ দিনত দিনৰ ভাগত মানে মাছ মাছটো নিজৰ পুখুৰীৰ পৰা মৰা নিজৰ পুখুৰীৰ পৰা মৰা নিজৰ পুখুৰীৰ পৰা মৰা কিমান মানুহ আছে আমাৰ মানুহ প্ৰায় 400 মানুহ আছে ইয়াত 400 মানুহ হয় কিমান বছৰৰ পৰা আপোনালোকে এই বিহু মানে এনেকে বিহু উদযাপন কৰি আছে আমাৰ প্ৰায় মই জনাটো আমাৰ ধৰ আমি সৰু প্ৰায় আৰু 50 60 বছৰ হৈ গ'ল এতিয়া এনেদৰে গাঁও বাকী উদযাপন কৰি পালন কৰি থাকো আপোনালোকে এই ধান চান মিলা কৰ পৰা না ধান বিলাক আমি আমাৰ ৰাইজৰ মাটি আছে মাটিত মানে খেতি কৰি আধাখিনি বেচি দিওঁ তাৰপৰা ভোগালী বিহুৰ কাৰণে আধা ৰাখি আমি ভোগ কৰোঁ এবাৰ কি কিহৰ আয়োজন কৰিছে এবাৰ হাঁহ আৰু মাছৰ ৰাতি হাঁহ দিনত দিনৰ ভাগত মানে মাছ মাছটো নিজৰ পুখুৰীৰ পৰা মৰা নিজৰ পুখুৰীৰ পৰা মৰা নিজৰ পুখুৰীৰ পৰা